তেওঁলোকে ক'ত যাব দিব? আৰু তেওঁলোকে কিবা বন্দুক বাৰুদ লৈ গৈছে নেকি অসমৰ হৈ যুঁজিবৰ কাৰণে? যদি কিবা বন্দুক বাৰুদ লৈ গৈছে তাতে যাব দিওঁ, তাতে গৈ পেলাই বিবৃতি দিবৰ কাৰণে কাৰোবাক যাব দিয়াৰ এতিয়া পৰিৱেশ আছে নেকি? আমাৰ অসম পুলিচে তেওঁলোকক নিৰাপত্তা দিবনে এতিয়া মিজোৰামৰ লগত যুঁজিব? তেওঁলোকে যদি কিবা AK-47 লৈ গৈছে তেতিয়া বেলেগ কথা, বোলে মিজোৰামতো চিভিলিয়ানৰ লগত বন্দুক আছে, আমাৰ কংগ্ৰেছেও বন্দুক লৈ গৈছে।